নমস্কার সকলকে পুনর্বার ইউটিউব চ্যানেলটোর সাথে স্পেস কনফারেন্সের গতরে স্বাগত জানাই। বন্দাপাড়াত অনুষ্ঠিত হল গা 40 সংখ্যক চৈত্র ফুটবল প্রতিযোগিতার আপডেট খবর। বিগত 21 আগস্টৰ পৰা বন্দাপাড়া জনতা ক্রীড়া সংঘৰ এই বন্দাপাড়া জনতা সংঘৰ যি জনতা ক্রীড়া ভূমি আছে, খেল পথাৰ কোন আছে, এই খেল পথাৰত বিগত 21 আগস্টৰ পৰা অনুষ্ঠিত হৈ আছে 40 সংখ্যক চৈত্র ফুটবল প্রতিযোগিতা। আৰু এই চৈত্র ফুটবল প্রতিযোগিতাৰ আজি চূড়ান্ত খেলত অৱতীৰ্ণ হৈছে বা প্রতিনিধিত্ব আগবঢ়াইছে কামৰূপা FC আৰু অল ইণ্ডিয়া FC ফুটবল দলে। আৰু প্ৰথমাৰ্ধৰ খেল ইতিমধ্যে সমাপ্ত হৈছে। প্ৰথমাৰ্ধত খেলত কামৰূপা FC দলক অইল ইণ্ডিয়া FC দলে এটা গ'ল দি প্ৰতিযোগিতাখনৰ অগ্ৰগতি লাভ কৰি আছে। সম্পূৰ্ণ ইয়াৰ যি ফলাফল, সেই ফলাফল জানিবলৈ আপোনালোকে চাই থাকিব লাগিব মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকা। সবিশেষ তথ্য দিয়াৰ পূৰ্বে কৈ ল'ব বিচাৰিছোঁ যে লামডিঙত অহা 10 ছেপ্টেম্বৰত এক বৃহৎ উপহাৰ কুপনৰ খেল অনুষ্ঠিত কৰা হৈছে, য'ত পুৰস্কাৰ হিচাপে আছে কৌটিটকীয়া মূল্যৰ ৰেঞ্জ ৰভাৰ, সমান্তৰালকৈ আছে 55 লাখ টকীয়া মূল্যৰ BMW বাহন, ইয়াৰ লগে লগে আছে লাখ লাখ টকীয়া মূল্যৰ কেইবাখনো বিলাসী বাহন। সর্বমুঠ 200টাকৈ প্রাইজ আছে আৰু এই টিকেটৰ মূল্য মাত্র 200 টকা, এখনত 200 টকা হয়। আৰু এই উপহার কুপনৰ টিকেট যদি আপোনালোকে মোৰ পৰা কিনিব বিচাৰে তেন্তে স্ক্রিনত যিটো নাম্বাৰ দিয়া আছে সেই নাম্বাৰটোত আপোনালোকে মোক হোৱাটছএপত আপোনালোকৰ নাম, জিলাৰ নাম আৰু টিকেটৰ কিমানখন টিকেট লাগে সেই সংখ্যাটো লিখি মোক হোৱাটছএপত মেছেজ কৰি দিব, তাৰপিছতে আপোনালোকে টিকেটটো ক্ৰয় কৰিব পাৰিব মোৰ পৰা। আপোনালোকে ইতিমধ্যে অৱগত যে বন্দাপাড়া জনতা সংঘৰ উদ্যোগত আৰু পুৰণমল জৈন ফাউণ্ডেশ্যনৰ সহযোগত এইবেলি জনতা ক্ৰীড়াভূমিত 40 সংখ্যক শহীদ ট্ৰফী ফুটবল প্ৰতিযোগিতাখন অনুষ্ঠিত হৈছে, য'ত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সৰ্বমুঠ 8টাকৈ আগশাৰীৰ দলে অংশগ্ৰহণ কৰিছিল। বিগত 21 আগষ্টৰ পৰা অনুষ্ঠিত হৈ থকা এই চল্লিছ সংখ্যক শহীদ ট্ৰফী ফুটবল প্ৰতিযোগিতাখনৰ যি চূড়ান্ত খেল, সেয়া 30 আগষ্টতে অনুষ্ঠিত হৈ গৈছে আৰু সেই 30 আগষ্টৰ এই দৃশ্যাংশ আপোনালোকৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে। মই নিউজটো আপোনালোকক দেৰি কৰি দিয়াৰ কাৰণটো হ'ল যে মোৰ খুৰী এগৰাকী ঢুকাইছে, যাৰ বাবে আৰু 30 তাৰিখে ঢুকাইছিলে খুৰী, যাৰ কাৰণে এই খবৰটো দিওঁতে আপোনালোকক পলম হ'ল। যা হওক, খেলখন সুন্দৰভাৱে অনুষ্ঠিত হ'ল আৰু বিগত 21 আগষ্টৰ পৰা জনতা ক্ৰীড়াভূমিত অনুষ্ঠিত হৈ থকা এই ফুটবল খেলখনৰ যি চূড়ান্ত খেল, সেই চূড়ান্ত খেলত প্ৰতিনিধিত্ব কৰে কামৰূপা FC, দক্ষিণ কামৰূপৰ অন্যতম আগশাৰীৰ ফুটবল দল কামৰূপা FC আৰু অইল ইণ্ডিয়া FC দুলীয়াজান দলে। আৰু এই প্ৰতিযোগিতাখনত 3-0 গ'লৰ ব্যৱধানত অইল ইণ্ডিয়া FC দলে কামৰূপা FC দলক পৰাজিত কৰি প্ৰতিযোগিতাখনৰ যি চূড়ান্ত খেল, সেই চূড়ান্ত খেলখনত তেওঁলোকে বিজয়ী দলৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হয়। তো দৰ্শকৰ দৃশ্যাংশ কিছু দেখুৱাই দিছোঁ আপোনালোকক, লগে লগে ফুটবলৰ কিছু দৃশ্যাংশ দেখুৱাইছোঁ। পুনৰবাৰ জনাই দিছোঁ, বন্দাপাড়া জনতা সংঘ উদ্যোগত আৰু পুৰণমল জৈন ফাউণ্ডেশ্যনৰ সহযোগত অনুষ্ঠিত হৈ থকা যিখন 40 সংখ্যক আমন্ত্ৰণীমূলক শহীদ ট্ৰফী ফুটবল প্ৰতিযোগিতা আছিল, সেই প্ৰতিযোগিতাখনৰ যিখন চূড়ান্ত খেল, সেই চূড়ান্ত খেলখনত অইল ইণ্ডিয়া FC দুলীয়াজান আৰু দক্ষিণ কামৰূপৰ অন্যতম আগশাৰীৰ ফুটবল দল কামৰূপা FCয়ে প্ৰতিনিধিত্ব কৰে। আৰু এই প্ৰতিযোগিতাখনত চূড়ান্ত যিখন খেল অনুষ্ঠিত হৈ গ'ল, সেই চূড়ান্ত খেলখনত অইল ইণ্ডিয়া FC দুলীয়াজান দলে কামৰূপা FC দলক 3-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰি প্ৰতিযোগিতাখনৰ যি চূড়ান্ত খেল, সেই চূড়ান্ত খেলত তেওঁলোকে জয়লাভ কৰিবলৈ সক্ষম হয়। লগে লগে তেওঁলোকে চূড়ান্ত বিজয়ৰ যি খিতাপ, সেয়া অৰ্জন কৰিবলৈ সক্ষম হয়। তো দৃশ্যাংশ আছে, সেইসমূহ আপোনালোকক দেখুৱাম, গতিকে চাই থাকক। আৰু লগে লগে কৈ ল'ব বিচাৰিছোঁ এটা কথা যে ভিডিঅ'টো পাৰে যদি আপোনালোকে শ্বেয়াৰ কৰি দিব, আৰু যিসকলে মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকা ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে যদি বিচাৰে ছাবস্ক্ৰাইব কৰি থৈ দিব ইউটিউব চেনেলটো পংকজ লিমকা। পেজটো যদি ফ'ল' কৰা নাই ফ'ল' কৰি থৈ দিব পাৰে, কিয়নো বহুতে জানে যে মই আমাৰ যি অঞ্চলত খা খবৰসমূহ থাকে, সেই খা খবৰসমূহ মোৰ নিজা যি নিউজ চেনেলত কাম কৰোঁ মই তাততো পঠিয়াওঁৱে, কিন্তু আগতীয়াকৈ আপোনালোকে জানিব পাৰিব মোৰ ইউটিউব চেনেল পংকজ লিমকা তথা ফেচবুক পেজ পংকজ লিমকাৰ জৰিয়তে। তো ছাবস্ক্ৰাইব তথা ফ'ল' কৰি থৈ দিব পাৰে। আৰু বিশেষ কথা একো নকওঁ, আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ খেলখনৰ কিছু দৃশ্যাংশ, গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো।
ফুটবল খেলা চাবা আহি পানী পিয়া লাগছে, পানী খাই আছে, খাই আছে। গান্ধী জয়ন্তী উপলক্ষে দুর্গা দেবী জয় মহারণী জনতা সংগ্রাম ও বঙ্গাপাড়া সংযুক্ত আজ চূড়ান্ত সকল বিশিষ্ট ব্যক্তি আর দর্শকে জনতা সংগ্রাম সব আহি আছে একেবারে। চাটাখান নামাও, চাটাখান নামাও, দুটা পাইছো না, 1 কিলোমিটার মান হয় ইয়াৰ পৰা। আৰু মই বাৰশ বিৰাট দেৰি লাগে খুৰাটো খুৰা, ময়ো যাইছো টিভিত নহয়। দেখাই আছো সব তুলি আছো, কালি চালে হল, কালি এহা ঘর কই আহা নাই নাকি, নয় ঘর কই আহা নাই, ধরা বলিল, ধরা পড়িল নহলে ইহা দুখাম দুখাম, কালি কালি কালিহে দিম। বঢ়িয়া মুখ পাই, অ কালি পৰাটো নাপামে আর, আও কালি পৰাটো নাপামে আর, খাই নাপাম শুন বন্ধা পৰা জিন্দাবাদ কল লাগব নাই, হ্যাঁ হব কালি দিন দেখাই আছো সব তুলি আছো, একদম বঢ়িয়া ঔ আজি লাস্ট ভালকে না ভালকে উঠাই আছো, বহুত দীঘল হয়ে যায় বঢ়িয়া, গরমত গরমত ঠান্ডা খাব লাগে, কত বাদাম খাই আছে
6 মিনিট স্পীডটা বাড়াই দিলে এই স্পীডটা বাড়াই দিলে এ রাজীব তোকে বেশি হৈছে
तो इतिम्धे चूड़ान खेल समाप्त हल चूड़ान खेल जो फलाफल सै अपना बलिदाय आज फलाफल तो कि हल आज चल्लिशतम शहीद हबीब फुटबल प्रतियोगिता चूड़ान खेल दलिया जनरल अल इंडिया एकादशे दक्षिण कामरूपर आघाड़ फुटबल दल कामरूप एफ सी 3-0 गोलर व्यवधान पराजित कर चूड़ान विजय सम्मान अर्जन करिछे।